অলপ হেণ্ডছৰ প্ৰেক্টিচ কৰি লওঁ, তাৰপিছত ডাম্বেল মাৰিম, অলপ চাই থাকিব ব্লকটো বহুত ধুনীয়া হ'বলৈ গৈ আছে। আৰু এইটো জাষ্ট আমি এনেকৈ প্ৰেক্টিচ কৰোঁ, চুলজাৰ মাৰোঁ। এতিয়া মই এইটো ঘূৰাম, বহুত ডিফিকাল্ট হয় এইটো কাম আছে, প্ৰেক্টিচ কৰি কৰি সকল এইদৰে প্ৰেক্টিছ কৰি মেলি বডিটো হালকা কৰি ল'লোঁ। আৰু এতিয়া বৰ্তমান মই আহি উপস্থিত হৈছোঁ বন্ধুসকল চাণক্য আই এছ একাডেমি যোৰহাট, আৰু এই যোৰহাটত আজি এটা স্কলাৰশ্বিপ টেষ্ট পৰীক্ষা আছে। ফ্ৰেণ্ডছসকল আহি পাই গ'লোঁ চাণক্য একাডেমি, ইয়াতে আমাৰ টেষ্টো হ'ব। এয়া চাণক্য একাডেমিৰ ভিতৰ ওচৰত আমি সোমাই যাম, এতিয়া এইফালে সম্ভৱ যাবলৈ। বন্ধুসকল আজি চাণক্য একাডেমি অল আসাম স্কলাৰশ্বিপ টেষ্ট আছে, তো আমি এতিয়া ভিতৰলৈ যাওঁ আৰু টেষ্টটো দিব লাগিব। অকল চাণক্য একাডেমীয়ে আয়োজিত কৰা অল অসম স্কলাৰশ্বিপ টেষ্ট পৰীক্ষাটো দি খুবেই ভাল লাগিল। আগতে বুজি বুজি চেল্ফি একপি তুলি ল'লোঁ। আৰু যদি আপোনালোকে UPSC APSC এস্পিৰেণ্ট হয় তেনেহ'লে এই চাণক্য একাডেমীলৈ আহি আপোনালোকে ট্ৰাই কৰিব পাৰে। ইয়াত ভাল ভাল ফেকাল্টি প্ৰভাইড কৰে বন্ধুসকল, আৰু মোৰ ভিডিঅ' চোৱা খুবেই ভাল লাগিলে। সকলো অনলাইন অফলাইন ক্লাছ হয়, খুবেই ভাল লাগিলে। থেংক ইউ